মুম্বাই ইণ্ডিয়ানছৰ অধিনায়কৰ পৰা ৰোহিত শৰ্মাক আঁতৰাই দিয়াৰ পিছতে ক্ষুব্ধ হৈ পৰিছে ৰোহিতৰ লগতে মুম্বাই ইণ্ডিয়ানছৰ অনুৰাগী। ৰোহিত শৰ্মাক আঁতৰাই হাৰ্দিক পাণ্ডিয়াক নতুন অধিনায়কৰ দায়িত্ব দিয়াৰ লগে লগে হুৰাহুৰে কমিছে মুম্বাই ইণ্ডিয়ানছৰ ছ'চিয়েল মিডিয়াৰ বিভিন্ন প্লেটফৰ্মৰ ফলোৱাৰ। নতুন অধিনায়ক ঘোষণাৰ এঘণ্টাৰ ভিতৰতে মুম্বাই ইণ্ডিয়ানছে হেৰুৱালে টুইটাৰৰ 4 লাখ ফলোৱাৰ্ছ। এই সিদ্ধান্তৰ পূৰ্বে মুম্বাই ইণ্ডিয়ানছৰ টুইটাৰত ফলোৱাৰ্ছ আছিল 8.6 মিলিয়ন, কিন্তু নতুন অধিনায়কৰ ঘোষণাৰ এঘণ্টাৰ ভিতৰতে মুম্বাই ইণ্ডিয়ানছৰ ফলোৱাৰ্ছৰ সংখ্যা হ্ৰাস পাই 8.2 মিলিয়নলৈ। টুইটাৰৰ সমান্তৰালকৈ ইনষ্টাগ্ৰামতো হুৰাহুৰে কমিছে মুম্বাই ইণ্ডিয়ানছৰ ফলোৱাৰ্ছ। নতুন অধিনায়ক ঘোষণাৰ পিছত 5 লাখ হ্ৰাস পাইছে মুম্বাই ইণ্ডিয়ানছৰ ইনষ্টাগ্ৰামৰ ফলোৱাৰ্ছ। IPLত মুম্বাই ইণ্ডিয়ানছৰ সফল অধিনায়কৰূপে পৰিগণিত হোৱা ৰোহিত শৰ্মাক হঠাৎ আঁতৰাই হাৰ্দিক পাণ্ডিয়াক অধিনায়কৰ দায়িত্ব দিয়াত গৰম ছ'চিয়েল মিডিয়া। উল্লেখযোগ্য যে IPLত 2011 চনৰ পৰাই মুম্বাই ইণ্ডিয়ানছৰ হৈ খেলি আহিছে ৰোহিত শৰ্মাই। 2013 চনত মুম্বাই ইণ্ডিয়ানছৰ অধিনায়কৰ দায়িত্ব লৈছিল ৰোহিতে। ৰোহিতৰ নেতৃত্বত মুম্বাই ইণ্ডিয়ানছে 5 বাৰ দখল কৰিছে IPLৰ চেম্পিয়নৰ খিতাপ। পূৰ্বে ৰোহিতৰ অধীনতে মুম্বাই ইণ্ডিয়ানছৰ হৈ খেলিছিল হাৰ্দিক পাণ্ডিয়াই। পৰৱৰ্তী সময়ত গুজৰাট টাইটেনছৰ সৈতে চুক্তিবদ্ধ হৈ পাণ্ডিয়াই দিছিল নেতৃত্ব। IPLত আত্মপ্ৰকাশ কৰিয়েই পাণ্ডিয়াৰ নেতৃত্বত 2022ত প্ৰথমবাৰৰ বাবে চেম্পিয়নৰ খিতাপ অৰ্জন কৰে গুজৰাট টাইটেনছে। অৱশ্যে পুনৰ মুম্বাই ইণ্ডিয়ানছৰ সৈতে চুক্তিবদ্ধ হোৱাৰ লগতে মুম্বাই ইণ্ডিয়ানছৰ অধিনায়কৰ দায়িত্ব লাভ কৰিছে পাণ্ডিয়াই। 4 বছৰীয়া শিশুৱে গিলিলে ইয়াৰ গানৰ 3টাকৈ গুলি। শিশুটিৰ ঘৰ নগাঁও চামগুৰিৰ কাৱৈমাৰীত। চিকিৎসাৰ অন্তত ঘৰলৈ উভতিল শিশুটি। মহানগৰীৰ এখন হস্পিটেলত চিকিৎসাধীন হৈ আছিল শিশুটি। ঘটনাৰ বাবে ভিন্ন ৰোগত আক্ৰান্ত হৈছিল শিশুটি। পাকস্থলীত আবদ্ধ হৈ পৰিছিল এটি গুলি আৰু চিকিৎসকে অস্ত্ৰোপচাৰ অবিহনে সুকলমে শিশুটিৰ দেহৰ পৰা বাহিৰ কৰিবলৈ সক্ষম হয় গুলিটো। তেতিয়া ধৰক ইয়াৰ গান কেতিয়াবা আহে কেৰ্কেটুৱা মাৰিবলৈ, তেতিয়া চাক গুলি মানে মাটিত পৰিলে সেইটো আপোনাৰ ল'ৰাটো খেলি থাকে, 2-3টা পাই গ'লে মুখত ল'লে, পিছত সোমাই গ'ল ভিতৰত 9 মাহমান আগত, পিছত লৈ আহিলোঁ। সেইটো লৈ আহিলোঁ সোমবাৰে। আনাৰ পাছত ছাৰে ক'লে হ'ব বাৰু, হৈ যাব, অপাৰেশ্যন নোহোৱাকৈ কামটো কৰি দিলে ছাকচেছ হৈ গ'ল। পোহৰলৈ আহিল ঢেকিয়াজুলিৰ শিশু নিৰ্যাতনকাৰীৰ পৰিচয়। শিশুক নিৰ্যাতন চলোৱাজনৰ প্ৰকৃত নাম জিতেন খোদাল। ঘৰ জোৰা দিয়াৰ ময়লা আলিত দাদুল শৰ্মা বুলি পৰিচয় দি আছিল দম্পত্তুৱে। ঢেকিয়াজুলিত ভাড়াতীয়া হিচাপে আছিল জিতেন। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছত প্ৰকৃত পৰিচয় পোহৰলৈ আহে। উল্লেখযোগ্য যে ঢেকিয়াজুলিত 2টি শিশুক নিৰ্যাতন চলাই গ্ৰেপ্তাৰ হৈছিল এইগৰাকী জিতেন খোদাল। প্ৰহাৰ কৰিছিল সকলোৰে সন্মুখত, গালি দিছিল বেয়াকৈ, মোবাইল চুৰি কৰা বুলি কৈ গালি দিছিল, প্ৰহাৰ কৰিছিল। এজন যান বাহন আৰক্ষী তাত আছিল, তেওঁ কিছু বাধা দিলে অৱশ্যে, কিন্তু এই সমগ্ৰ ঘটনাৰ পাছত ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। সকলোৰে সন্মুখত গুৰ খুদাইছিল, প্ৰচণ্ড জোৰে গুৰ খুদাইছিল শিশুক, 2টি শিশু, আৰু সেই শিশু 2টিক এনেধৰণে অকথ্য নিৰ্যাতন চলাইছিল এই লোকজনে। শুকুৰবাৰে দিনৰ ভাগত নিজৰ দোকানতে শিশু 2টিক অকথ্য নিৰ্যাতন চলাইছিল। মোবাইল চুৰিৰ সন্দেহত স্বৰ গুৰেৰে শিশু 2টিক অকথ্য নিৰ্যাতন চলাইছিল জিতেনে। আনকি যান বাহন শাখাৰ এগৰাকী আৰক্ষীৰ সন্মুখতেই নিজৰ দোকানত শিশু 2টিক চৰিয়াই লঠিয়াই আক্ৰমণ কৰিছিল জিতেন খোদালে, আৰু তাৰ পাছত নিজৰ পৰিচয় লুকুৱাবলৈ চেষ্টা কৰিছিল, নিজৰ পৰিচয় ভুলকৈ দিছিল সকলোৰে সন্মুখত, নিজকে তেওঁ দাদুল শৰ্মা বুলি পৰিচয় দিছিল। কিন্তু আৰক্ষীৰ তদন্তত ওলাইছে এওঁৰ প্ৰকৃত নাম, জিতেন খোদাল। আৰু জিতেন খোদালৰ যি চৰিত্ৰ সেয়া সকলোৰে সন্মুখত এতিয়া উন্মোচন হৈ গ'ল। আপোনাক কি চুরি করেছে? মোবাইল। আপনার নামটো কো? দারু শর্মা বলে কলে মো মোবাইল লই গেছে, গমাইছ নাই? বিয়া ভবন ঘর ভাতের খাই আছে, মই সরু পোয়ালি, কাপড় চাপড় নাই, মই জুই লগাম আর ইয়াতে মো দোকান খুই যাব, এটা মো মোবাইলটা লই যাব বলে মো নাজানো নয়। মোবাইল কারণে মোবাইল দোকান বহুত ডকুমেন্ট আছে, গমাইছ তাতে পোয়ালিকেটা চিনি পাই নাকি? না, পোয়ালিকেটা জঙ্গলপতির ঘর, মানুষকেটা কয়ে তো জঙ্গলপতি যাক, তাতে ঘর তাতে পাই যাব। না বুঝলে, আপনি এনেকে বেয়াকে মাইলে যদি পোয়ালি নয় নয় বেয়া জায়গা লাগি কেনে মরি গেল হয় কি কইল হয়? নয় এইটুলো কথা নয়, পোয়ালিকেটা বহুত বদমাস, গমাইছ নাই? বদমাছ আপনি আইনক দিয়ক বা মা মাইন্ত গতাই দিয়ক। মোৰ মোবাইলে নহয়, আৰু আৰু মানুহ মোবাইল হৈছে, এতিয়া সেই মোবাইল মানুহ মোৰ দোকানৰ ওচৰত বহি আছে, গমাইছে নে? মানে আপুনি মাৰি পেলাম বুলি মাৰিছিলে নেকি? নহয় নহয়, মই এইটো লৈ মোৰ মাৰা নাই, গমাইছে নে? আৰু মোৰ লৈ আছিলে যে বেলেগতো মোৰ মোৰ বুলি ভাবিব লাগিব না? এনে দোকানৰ নামটো কি দাদা?
বাধা দিছিলে। কিন্তু দেখিবলৈ পোৱা গৈছে এটা ভিডিঅ' ভাইৰেল হৈছে য'ত তাৰমানে গুড় মাৰিছে, চৰি আহিছে আপুনি ধৰি থকা অৱস্থাতে। যেতিয়া ধৰি আছোঁ তেতিয়া তেওঁ নামানে, কোনো কৈছে নামানে, মই দানি দানি লৈছোঁ, তেওঁ তেনেকুৱা এটা লাভ মাৰিছে মই মানে দেখিছোঁ। তেতিয়া মই তেওঁলোকলৈ বাধা দি পেলাই মই আঁতৰাই পেলাই মই টকটক খাই লগে লগে থানাত। এতিয়া শিশুটি ক'ত আছে? থানাতে আছে। শ্বহীদ নগৰী ঢেকীয়াজুলিত কালিমাহ আনিলে, কলা ৰং আনিলে। যোৱাকালি শিশুক মাজমজিয়াত, চহৰখনৰ নগৰখনৰ মাজমজিয়াত আৰু আৰক্ষীৰ সন্মুখত গুৰুলা গুৰুলাকৈ পিটিলে। মানিছোঁ এই কণ কণ শিশু দুটাই কিবা ভুল কৰিছে, কিন্তু শিশুৰ বাবেতো সুধৰণি আইন আছে, শিশু আইন আছে, শিশু সুৰক্ষা আইন আছে, শিশু সুধৰণি আইন আছে। কিন্তু কি কাৰণত তেওঁক মাৰপিট কৰিলে, এয়া এবাৰ প্ৰশ্নবোধক। লগে লগে মই দুই মিনিটৰ ভিতৰত মই আৰক্ষী সঞ্চালক প্ৰধান জি বি সিং ডাঙৰীয়াক মই হোৱাটছআপ যোগে কথা পাতিলোঁ আৰু তেওঁক আমাৰ আজমল হুছেইন ডাঙৰীয়াই পোন প্ৰথমে ফেচবুকত এই বিষয়টো তেওঁ আপলোড কৰিছিল। লগে লগে লিংকটো মই জি পি সিং ডাঙৰীয়াৰ হোৱাটছআপত দিলোঁ আৰু তেওঁ একশ্যন লোৱাৰ কথা ক'লে। দেখিলোঁ আৰক্ষীয়ে এজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে। আৰক্ষী সঞ্চালক প্ৰধান ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ। এইবাৰ মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আছু আৰু শিক্ষাৰ্থীৰ প্ৰতিবাদ। নাবালিকা ছাত্ৰীক যৌন নিৰ্যাতন চলোৱা অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্যক গ্ৰেপ্তাৰ কৰি মুকলি কৰি দিয়াৰ প্ৰতিবাদত এই কাৰ্যসূচী গ্ৰহণ কৰা হয়। শিক্ষাৰ্থী আৰু আছু ৰেলীত বাধা দিলে আৰক্ষী। আৰক্ষীৰ সৈতে আছু আৰু শিক্ষাৰ্থীসকলৰ হতাহতি হ'ল। ঘটনাক লৈ বিদ্যালয়ৰ সন্মুখত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অধ্যক্ষৰ বিৰুদ্ধে যি অভিযোগ উত্থাপন হৈছিল ছাত্ৰীক যৌন নিৰ্যাতন চলোৱাৰ আৰু তাৰ পাছতেই পৰিস্থিতি উত্তপ্ত, তাকো আৰক্ষীয়ে অধ্যক্ষজনৰ বিৰুদ্ধে যিখিনি পদক্ষেপ ল'ব লাগিছিল সেইখিনি নোলোৱাৰ অভিযোগতে এইসকল শিক্ষাৰ্থী ওলাই আহিছিল। আছুৰ উদ্যোগত ওলাই আহিছিল এইসকল শিক্ষাৰ্থী আৰু তেতিয়াই আছু আৰু শিক্ষাৰ্থীয়ে প্ৰতিবাদী কাৰ্যসূচী চলাই থকাৰ সময়তেই আৰক্ষী তাত উপস্থিত হ'ল আৰু আৰক্ষীয়ে বাধা দিলে প্ৰতিবাদকাৰীক আৰু সেই বাধাৰ পাছতে আকৌ এবাৰ চৰম পৰ্যায় পালেগৈ। হতাহতি হ'ল শিক্ষাৰ্থী আৰু আৰক্ষীৰ আৰু তাৰ পাছতেই পুনৰ এবাৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বিদ্যালয়খনৰ সন্মুখত। বিতৰ্কিত যিগৰাকী অধ্যক্ষ তেখেতে যৌন আতিশয্যত ছাত্ৰী এগৰাকীক লিপ্ত কৰাৰ চেষ্টা কৰিছিল বা ছাত্ৰীগৰাকীৰ অভিযোগৰ ভিত্তিত চিৰঞ্জীৱ ভট্টাচাৰ্যৰ যৌন আতিশয্যত ছাত্ৰীগৰাকীক লিপ্ত কৰাইছিল বুলি অভিযোগ উত্থাপন হৈছে। গতিকে তেখেতক কিছু সময় মৰাণহাট থানাত বহাই তেখেতক ঘৰলৈ যাবলৈ দিয়া হৈছে, তেখেতক জামিন দিয়া হৈছে। আমি এটা কথা ছাত্ৰ সন্থাই স্পষ্টভাৱে আমি দাবী জনাইছিলোঁ যে বিতৰ্কিত অধ্যক্ষগৰাকী কোনো কাৰণত আইনী সুৰুঙাৰে তেখেতে বাচি যাব যাতে নোৱাৰে। কিন্তু কি হ'ল, আমি কি দেখিবলৈ পাইছোঁ যে কিছু সময়ৰ পিছতে তেখেতক ঘৰলৈ যাবলৈ দিয়া হৈছে। গতিকে আজি মৰাণ আঞ্চলিক ছাত্ৰ সন্থা আৰু মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয় ছাত্ৰ কথা সভা আৰু ছাত্ৰ ছাত্ৰীসকলৰ সহযোগত আমি এক বিক্ষোভ কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি অতি বুজাই দিব বিচাৰিছোঁ যে আমি এইগৰাকী অধ্যক্ষক কেৱল মাত্ৰ চাকৰিৰ পৰা নিলম্বন কৰিলে নহ'ব, তেখেতক চাকৰিৰ পৰা বৰ্খাস্ত কৰিব লাগিব। তেখেতক কোনো কাৰণত আৰু ভৱিষ্যতৰ দিনত মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত তেখেতক প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। তেখেতক চাকৰিৰ পৰা তেখেতক বৰ্খাস্ত কৰাৰ লগতে তেখেতক জেললৈ প্ৰেৰণ কৰিব লাগিব। জেলৰ মুখ দি জেললৈ তেখেতক জেলত ভৰাব লাগিব তেখেতক। উল্লেখযোগ্য যে সপ্তম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলাই গ্ৰেপ্তাৰ হৈছিল মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্য, কিন্তু ৰহস্যজনকভাৱে জামিনত মুকলি হৈ আছিল অভিযুক্ত অধ্যক্ষ। আৰক্ষীয়ে প্ৰয়োজনীয় তথ্য দিব নোৱাৰাৰ বাবে জামিনত মুকলি হ'ল অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্য আৰু এই ঘটনাৰ পিছতেই ৰিজাৰ্ভ ক্লোজ কৰা হৈছে মৰাণহাট থানাৰ অ' চি দুলাল গগৈক। অৱশ্যে প্ৰতিবাদত সেওমানি ইতিমধ্যে নিলম্বন কৰা হৈছে অধ্যক্ষ চিৰঞ্জিত ভট্টাচাৰ্যক। স্কুল চলি থাকোঁতেই শ্ৰেণীকোঠাত সপ্তম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল এইগৰাকী অধ্যক্ষই। সেই কাণ্ডক আকৌ নক'বলৈ ছাত্ৰীগৰাকীক ভাবুকি দিছিল লম্পট চিৰঞ্জিত ভট্টাচাৰ্যই, কিন্তু সেই ভাবুকিলৈ ভয় নকৰি ছাত্ৰীগৰাকীয়ে সমস্ত কাণ্ড বিৱৰি কৰিছিল পিতৃ মাতৃক। তাৰ পাছতেই পৰিয়ালে এজাহাৰ দাখিল কৰিছিল মৰাণহাট থানাত। জানুৱাৰীত আলোচনাপন্থী আলফাৰে সম্পন্ন হ'ব চৰকাৰৰ চুক্তি। আলোচনাপন্থী আলফাৰে চুক্তিৰ পাছত আৰম্ভ হ'ব আলফা স্বাধীনক লৈ আলোচনা বা আলফা স্বাধীনক আলোচনালৈ অনাৰ প্ৰক্ৰিয়া। বৃহস্পতিবাৰে নতুন দিল্লীত
এই মন্তব্য করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। যোরহাটর বিস্ফোরণক প্রথম প্রতিক্রিয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার, দুই তিনটা গ্রেনেড নিক্ষেপ করলে স্বাধীন নহয়, বিপরীতে ক্ষতিহে হব। আলফা স্বাধীনৰ সদস্য গ্রেনেড লোক প্রবেশের তথ্য আছে গৃহ বিভাগের হাতত, সেইখানে কথাও কলে মুখ্যমন্ত্রীগিয়ে। শান্তি চুক্তি সম্পূর্ণ তার ড্রাফট আদি রেডি হয়ে আছে, কিন্তু ফাইনাল টাচ কিছু বাকি আছে। গতি জানুয়ারির নতুন বছরতে হোক বা বছরের শেষত হোক, প্রটক আলফার লগত আমি চুক্তি সমাপ্ত করব খুঁজছো। তারপিছত আলফা স্বাধীনের লগত আমি সিরিয়াসলি কথা বতরা পতার রাস্তাটা উলিয়াব। এইবিল আর গিফট বলে মানে কি কম, আর একটা সমস্যা আছে সমাধান হব, তাক আর গিফট আদি শব্দ বিভূষণ আমি কেবাখনো চুক্তি করছো, কাম বহুত বুর আগবাহি আছে। গতি বিশেষক আলফার যেটো প্রোটক আলফার যেটো চুক্তি, তাতে বেসিক্যালি ক্লজ সিক্সর বিভিন্ন ইস্যুয়ে প্রাধান্য পাব, কারণ অসমিয়ার বা অসমবাসীর যেটো সংরক্ষণ বা আমার যেটো রক্ষণাবেক্ষণ সেইটো একটা ইস্যু, আর তেওঁলোকে যেহেতু ইমান দিনে তার কারণে সশস্ত্র সংগ্রাম করেছিল, গতি এইখন চুক্তিত জেনেরেলি ইস্যু ক্লজ সিক্সর কথা বা সাংবিধানিক বা রাজনৈতিক অর্থনৈতিক ভূমির সুরক্ষা এই ইস্যুবিলাক তেওঁলোকে উত্থাপন করেছে। তার ভিতর কিমান দূর ভারত সরকারে করিব পারিব, কিমান দূর আমি করিব পারিম, সেটা চুক্তি স্বাক্ষর করার আগ মুহূর্ত দেখা যাবে। আলটিমেটলি সকলে বুঝি পাব লাগে, বিশেষক পরেশ বৰুৱা ডাঙরিয়ায়, যে অসমত যিমানে এইবিলাক কাম হব আকো অসমখন পিছুয়াই যাব। দুটা বা তিনটা গ্রেনেড মারিলে তো অসম স্বাধীন নহয়, কিন্তু অসমৰ ক্ষতিটোতো হব। সেইকাৰণে মই আশা কৰোঁ যে এটা অসমত পৰিৱেশ আৰম্ভ হৈছে, এতিয়া ডাঙৰ ইনভেষ্টমেণ্টবিলাকৰ আলোচনা হৈছে, এইবিলাক ঘটনা আকৌ অসমখনৰ উন্নতিটোৱে ৰখাই দিব, আৰুতো তাৰ বাদেতো একো নহয়। সেইকাৰণে মই এটাই ক'ম যে নিজৰ জননী জন্মভূমিৰ ওপৰত কোনে বম মাৰে সেইটোতো নহয়। গতিকে কাবা কোনোবাই বেয়া পাইছে এইটো ব্যক্তিগত কাজিয়া সেইটো চলি থাকক, সেইটোৰ লগত আমাৰ কথা নাই, কিন্তু অসমখনত আৰু এইবিলাক কৰিব গ'লে কি লাভ। কেইজনমান আলফার যুবকে কেইটামান গ্রেনেড লৈ অসমত প্রবেশ করার বাতৰি আমাৰ আছে, কিন্তু তার ভিতর কেইবাজনেও আহি গ্রেনেড কেইটা জমা দিছে, কেইজনমান পুলিশৰ লগত যোগাযোগ কৰি আত্মসমর্পণও কৰিছে। আৰু মই ভাবো যে ঠিক আছে, এনেকুৱাটো আমাৰ অসমত দুই এটা চলি থাকে, কিন্তু আসল এই মাহৰ ভিতৰতে আমাৰ প্ৰচেষ্টা আছে যে প্ৰটক আলফাৰ লগত চুক্তি স্বাক্ষর করা, আর প্রোটক আলফার লগত চুক্তি স্বাক্ষর হওয়ার পিছত আলফা স্বাধীনের সৈতে আলোচনার প্রক্রিয়াটক আগবাই লওয়ার বাবে আমি সিরিয়াসলি প্রচেষ্টা হাতে। আর ইয়ার লগে সময় হয়েছে এটির বাতর পাবি, বিদায় লওয়ার নমস্কার। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল।